নমস্কাৰ, মই দ্বিপেন পাটোৱাৰী। চৰচিত কবিতা আবৃত্তি প্ৰতিযোগিতাৰ কবিতাৰ শিৰোনাম এটা প্ৰেমৰ পদ্য। থুখৰিত সপোন জ্বৰ জ্বৰকৈ তুমি বৈ আহা এজাক বৰষুণ হৈ, লহপহকৈ আশাপুৰ সজাল ধৰে শাওনৰ পথাৰত, চৌদিশ সেউজীয়া সেউজীয়া হৈ নামি আহা তুমি বুকুৰ বোকাইদি, তুনি চৰাইৰ এটি গীত হৈ। তুমি মোৰ আঘোণৰ পথাৰৰ সোণগুটি, দাৱনি হৈ মুকুতাৰে জিলিকাইছা মোৰ চোতাল, হৃদয় ভঁৰালত সাঁচি ৰাখিছোঁ এদোন দুদোনকৈ আলফুলে সযতনে। ধন্যবাদ।